নমস্কাৰ, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আৰু মই প্ৰেংক কৰা নাই, ভাইটি দুজন মানে প্ৰেংক কৰিছে আমাৰ মানে আমুকাৰ লগত মিলি লগ হৈ তেখেতে গোটেইখিনি কাম কৰিছে। আৰু আপোনালোকে প্ৰেংকটো চাওক, মই ইনষ্টাগ্ৰামত ষ্টৰি দিছিলোঁ যে কোনোবাই যদি প্ৰেংক কৰিব বিচাৰে কমেণ্ট কৰক বুলি। এইটো মোৰ ইনষ্টাগ্ৰাম আইডি, আপোনালোকে যদি কৰিব বিচাৰে মোক কমেণ্ট কৰি ক'ব। আৰু মই নিজে কৰা প্ৰেংক অতি সোনকালে আহিব আপোনালোকৰ ওচৰত। তো ঠিক আছে, আপোনালোকে এতিয়া ভিডিঅ'টো চাওক আৰু কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। শুনা শুনা, মানে মই দললৈ আহিছিলোঁ, তো মানে দললৈ আহিছিলোঁ আজি। তো মানে তোমালোকৰ দুজনীকে ভাল লাগিলে, কোনোবা এজনী প্ৰতিভা নি আপোনাক দেখিছিলোঁ নহয়, আপোনাক মই চিনি নাই, মই দেখিছিলোঁ আপোনাক বহুত চতে পাবা। এই আপুনি শিৱৰাত্ৰিত ফুৰা নাছিলে নি তাত? অঁ হয় নে, ফুৰি আছিলে আপুনি? ভিডিঅ'টোৰ মাজতে আপোনালোকে ইম্পৰ্টেণ্ট এপৰ বিষয়ে ক'ব বিচাৰিম। এই এপটোত আপোনালোকে 9 গুণ টকা ইনকাম কৰিব মাত্ৰ 5 মিনিটৰ ভিতৰত। নিজৰ আই কিউ লেভেল আৰু নিজৰ প্ৰডিকশ্যন লেভেল যদি আপোনালোকৰ আছে, গতিকে আপোনালোকে খুব কম সময়তে আপোনাৰ পইচা ইনকাম কৰিব পাৰিব। ইয়াত আপোনালোকে নিজৰ পইচা মানে ৰিচাৰ্জ কৰিব, ৰিচাৰ্জ কৰাৰ পিছত আপোনালোকে ৰিচাৰ্জ নকৰাকৈও আপোনালোকে নিজৰ ফ্ৰেণ্ডক ৰেফাৰ কৰি পইচা ইনকাম কৰিব পাৰে ধুনীয়াকৈ। আৰু ডিপজিট আৰু উইড্ৰ ছিষ্টেম বহুতেই সহজ হয়। ইয়াত আপোনালোকে যদি 10 টকা লওক তেনেহ'লে পাব আপোনালোকে 90 টকা। গতিকে আপোনালোকে যাওক, এপটো ইনষ্টল কৰক। এপটোৰ নাম হৈছে 9X King, লিংকটো হৈ দেখিছোঁ, তাৰপৰা ইনষ্টল। নহ'লে আপোনালোকে প্লে ষ্টোৰ এপটো পাই যাব। ইয়াত প্ৰডিকশ্যন লেভেল আৰু আই কিউ লেভেল যদি আপোনালোকৰ ভাল, গতিকে খুব কম সময়তে আপোনাৰ খুব সহজতে মাত্ৰ 5 মিনিটত পইচা ইনকাম কৰিব। গতিকে যাওক, এপটো ইনষ্টল কৰক, এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু এনজয় কৰক। এইটোতে হয় নে এইকেইটা? এইকেইটা এইটোতে হয় নে? শিয়াল দৰ শিয়াল মোৰ গাৰ্লফ্ৰেণ্ডক লাইক কেলে দিলি? ফাল্টু কৈছে ফোন লগা নি মাৰলে নাম্বাৰ চাবি মোবাইল নাই লগা নেকি? মোবাইল মোবাইল আছে, পঢ়া ঠাণ্ডা কৰিব লাগে নে ছোৱালী ঠাণ্ডা কৰিব লাগে? তোৰ গাখীৰ খোৱা দাঁত হৈছিলে দেখা যদি আপোনাক গাৰ্লফ্ৰেণ্ড লাগে, মোৰ 10 জনী আছে, এজনী লৈ ল'ব, 9 জনী চলি যাব আৰাম। বিন্দাছ, তোমাৰ লগত এতিয়া বিয়া পাতা নাই, এতিয়া 10-10টা গাৰ্লফ্ৰেণ্ড ৰাখিব পাৰো আমি, এটা ৰাখিলে কেলা কাজিয়া হৈ যাব আমি আছো বেকত হলে আপোনালোক, আপুনি আগে আগে যাব, আমি বেকে বেকে যাম। তুমি কৰা কথাটো চিন্তা কৰিছে একেলগে ঝগড়া হৈ যাব, কাজিয়া হৈ যাব, মানে চাওক এজনী এজনীকে আহি আছে। তই গাৰ্লফ্ৰেণ্ডৰ লগত সেইবোৰ নকৰিবি, গম পাই নাই? লাইক কৰিছিলো জেগাত গৈ মাৰি থৈ আহিম, গম পাই নাই? জেগাত কালাৰ হৈ যাবি, মানে যি মানে আপোনাৰ ছোৱালী আছে নে? ভালকে থব, আজিকালি যুগ বদলাই গ'ল। আপুনি যদি ভালকে নথয় না, কেইবছৰমানৰ পিছত মই লাইন মাৰিম। ছোৱালীটোক যি জন্ম কৰিমান তাক ভালকে থব। আমাৰতো কেলা বিহাৰত এইবোৰ চিষ্টেম লাইন মাৰ, আপুনি বিহালে লৈ গ'লে মই বিহাৰ পৰা লৈ আহিম। আমাৰ বিহাৰত লাইন মৰা চিষ্টেম নাই, কাটি পেলাই আছিলে। ছোৱালীজনী কোন ক্লাছত পঢ়ে? আৰু কেইবছৰ কিমান বছৰ ৰাখিব লাগিব?
আৰু মই কিমান বছৰ ৰাখিব দিম অ' নো চেলা কি কথা পাতি আছে ৰে আপুনি চিনি পাইছে না চিনি পাইছে না শুনি পোৱা না কি কৈছে ধৰিব পৰা নাই তাৰ মই আপোনাক ধৰিব পৰা নাই ক'ত যায় যে যাওঁ অকণমান কেপি চলি যাওঁ কেপি চলি যাওঁ কেপি চাইল কেকো আপুনি কিবা ছোৱালী আছে নি ওচৰ পাজৰে বা আপোনাৰ যিয়ে কোনোবা আছে নি মানে মোলে লাগিছিলে ছোৱালী বিচাৰি আছো পোৱা নাই চবে হাঁহি দিয়ে ধেমালি বুলি ভাবে আছে নি লগ কৰিব মোক ন ন ৰ'ব কথাটো শুনক এতিয়া চানে বিয়াখন পাতিব লাগিব বিয়া পাতিব লাগিব বিয়া পাতিব লাগিব বিয়া পাতিলে আপোনাক উহু হু দিব পাৰিম আপোনাক মাতিম চিন্তা নকৰিব গম পাইছে না সেইকাৰণে তেনেহ'লে এটা নম্বৰ লগোৱাচোন নম্বৰ নম্বৰ নম্বৰটো কা কাৰ নম্বৰ বাৰু মই এজনক তাত তাত মাত চাইল নম্বৰ নে ল'ৰা নম্বৰ ল'ৰাৰ নম্বৰে হয় তুমি লগোৱা ল'ৰা ল'ৰা নম্বৰ মই কেলে ল'ৰা নম্বৰ মই কি ল'ৰা বিয়া পাতিম ছোৱালী নম্বৰ দিয়ক কি দি থৈ যাওক কোৱা আপুনি মই তেনেকুৱা কৈছে যে দি থৈ যাওক নিদিয়ে নেকি নামি যোৱা যোৱা হা পিছফালে লগ ছোৱালীজনী বিচাৰিছো পোৱা নাই ছোৱালী মানে বিচাৰি বুজি পোৱা নাই আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে যদি দি দিয়ক মোলে নমস্তে কুছ বৰা কৰণে কে লিয়ে যা ৰে কহাঁ এই দেখতে হে শিবসাগৰ মে কুছ বৰা হো যায় আচ্ছা মতলব অভি তক হামাৰা শাদী নাই হুৱা ও তো ইসি কে লিয়ে থৰা জোগাৰ কৰ ৰহে হে কুছ বৰা इसीलिए आशीर्वाद ले लिया आपसे ठीक है आशीर्वाद दिए कि नहीं हाँ, दिए क्या दिए दिए अच्छा कन्या मिलेगा अच्छा पत्नी होगा हाँ और बाल बच्चा होगा पत्नी होगा तब तो बाल बच्चा होगा पहले बाल बच्चा नो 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 नो